তুমি নামাৰিবা মিঠা ভবাই নাছিলো আপুনি ইমান ভাল ছেটআপ বনাই থৈছে মানে মই প্ৰথম দিন চাই মানে বিৰাটে ভাল পাইছো जाइले घायल पार्ने पैसा तिम्रो बानी बराउने पार्यो मलाई बतुराउने पार्यो नाकैमा सुनको फुली तिमीले मलाई छाड्यौ ইউটিউবৰ পৰা বোলে বহুত পইচা পায় হয় নেকি আপোনালোকে কৈ দিবচোন কোনে কোনে পইচা পাইছে মই হ'লেও একদম ঘটি পাইছোঁ একোৱে পোৱা নাই এতিয়ালৈকে আচ্ছা নমস্কাৰ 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 ৱেলকাম টু মাই শিৱম ষ্টুডিঅ' আছাম ইউটিউব চেনেল সকলোকে স্বাগতম জনাইছোঁ মোৰ শিৱম ষ্টুডিঅ' আছাম ইউটিউব চেনেললৈ আহক বহুত দিনৰ মূৰত ব্লগ বনাইছোঁ এইকেইদিন সময়ে পোৱা নাই ব্লগ বনাবলৈ আৰু শ্ব'বিলাক কৰি আছোঁ আজি আমাৰ ষ্টুডিঅ'ত কোন আহিছে আপোনালোকে চাই লওক বিকি আহিছে খুব জনপ্ৰিয় এজন খুব ভাল কোৰিঅ'গ্ৰাফাৰ বিকি যদিও তেখেতে ছাৰ্ভিচ কৰে তথাপিও কোৰিঅ'গ্ৰাফ হিচাপত সুকীয়া এটা নাম আছে আৰু খুব ভাল কাম কৰে মই লগ পাইছোঁ বিকিৰ কাম দেখিছোঁ আৰু আহিছে গোপাল ৰাজ কণ্ঠশিল্পী খুব ভাল কণ্ঠশিল্পী আমাৰ অকণমান মোবাইলটো আনিব লাগিব নেকি ওচৰলৈ নে কি হৈছে অলপ ওচৰলৈ আনিছোঁ মোবাইলটো এতিয়া হ'ব নেকি অ'কে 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 এতিয়া ভালকৈ দেখা হৈছে নে আচ্ছা বিকি খবৰ বাতৰি কেনেকুৱা খবৰ বাতৰি কোৱা প্ৰথমতে আমাৰ ষ্টুডিঅ'ত আহিলে তাৰমানে এটা ব্লগ বনোৱা যায় আমাৰ ষ্টুডিঅ'ত যিবিলাক আৰ্টিষ্ট যিবিলাক শিল্পী কলা কুশলী আহে কাম কৰিবৰ কাৰণে তেতিয়া এটা ভিডিঅ' এটা স্মৃতিৰ কাৰণে মই ৰাখি থওঁ শিৱম ষ্টুডিঅ' আছাম বুলি মোৰ ইউটিউব চেনেলটো গতিকে সেই মৰ্মে ভিডিঅ'টো আকৌ বনাইছোঁ আজি গতিকে কেনেকুৱা খবৰ বাতৰি বহুত ভাল আপোনাৰ আহি বিৰাটে ভাল লাগিলে মানে মই ভবাই নাছিলো আপুনি ইমান ভাল ছেটআপ বনাই থৈছে মানে মই প্ৰথম দিন চাই মানে বিৰাটে ভাল পাইছো ভৱিষ্যতলৈ আপোনালোক নাই কাম কৰে কামটো মানে এবাৰ কণ্টিনিউ থাকিব আমি বেছি লগ পাই থাকিম বাৰু লগ পাই থাকিম আৰু সেইদিনা আমি ৰাজমহলতো লগ পালোঁ নহয় ৰাজমহল হোটেলত বৰ ধুনীয়াকৈ এটা প্ৰগ্ৰেম কৰিলে আৰু ৰাজমহলে বিশ্বৰত্ন কৰিলে আৰু কামিংটো আছে কিৰণ চিকেণ্ডত আছে এটা ডাঙৰ ইভেণ্ট এটা আছে বুকিংছটো আহি আছে এইবিলাক আৰু বিশেষ লগ পাই থাকিম আপোনালোকেও পাই থাকিব আমি প্ৰগ্ৰেমত গ'লেও ব্লগছ কৰিম এতিয়াৰ পৰা কাৰণ ইউটিউবৰ পৰা বোলে বহুত পইচা পায় হয় নেকি আপোনালোকে কৈ দিবচোন কোনে কোনে পইচা পাইছে মই হ'লেও একদম ঘটি পাইছোঁ একোৱে পোৱা নাই এতিয়ালৈকে আচ্ছা আৰু ইফালে গোপাল ৰাজ আছে গোপাল ৰাজ খুব ভাল কণ্ঠশিল্পী অলপ চলপ নহয় খুব ভাল গায় দাদা কিন্তু মই বহুত বছৰ পিছত লগ পালে তুমি 7 বছৰমান আগতে লগ পাইছিলে গোপাল ৰাজে এটা প্ৰগ্ৰেম আমি একেলগে কৰিছিলোঁ ভজন প্ৰগ্ৰেম আমি এটা ভক্তিমূলক গীত লৈ পেলাই গোপাল ৰাজে কণ্ঠদান কৰিব আৰু বিকিয়ে কোৰিঅ'গ্ৰাফাৰ কৰিব সেই গান কোৰিঅ'গ্ৰাফ কৰিব আৰু শিৱম ষ্টুডিঅ' আছামত ৰেকৰ্ডিং আৰু মিক্সিং হ'ব এইটোৱে কথা আৰু সেইটো মৰ্মে আমি আজি লগালগি হৈছোঁ আৰু তোমাৰ গানৰ মিউজিকৰ জাৰ্ণিটো বঢ়িয়াকৈ চলিয়ে আছে আৰু বহুত বঢ়িয়াকৈ বুলি নকওঁ তথাপি পেচন হিচাপে চলাই আছে অলপ গেপ হৈছিল এতিয়া আকৌ চলাই আছে ক'ভিডৰ সময়ত চবৰে গেপ হৈছে চবতে কৰোণাৰ কণ্টিনিউ হৈ থাকিব আৰু কণ্টিনিউ হৈ থাকিব আপোনাৰ লগ পালেতো বেছি কণ্টিনিউ আমাৰ ইয়াতে আৰু ঘৰুৱা ষ্টাইলত এনেকৈ চলি থাকে হাফ পেণ্ট পিন্ধি আমি বহি থাকোঁ গোটেই হয় নেকি আমি চব আৰু ছিংগাৰ আপোনালোকে চাব পাৰে ইয়াত চব হাফ পেণ্ট পিন্ধি আছে হাফ পেণ্ট লোকেল গতিকে হাফ পেণ্ট আমি হাফ পেণ্ট পিন্ধিয়ে আমি ষ্টুডিঅ'ত বহি আছোঁ ইয়াত কোনো মানে সেই কি বুলি ক'ম আৰু কমাৰ্চিয়েল টাইপ আমি কথাও নকওঁ কামো নকৰোঁ আমি ঘৰুৱা ষ্টাইলত মই আপোন বুলি ভাবে নিজৰ ষ্টুডিঅ' আৰু গোপাল ৰাজক কৈছোঁ যে তুমি গাই থাকা 1 ঘণ্টালৈকে 2 ঘণ্টালৈকে 3 ঘণ্টালৈকে তুমি গাই থাকা অলপ গান কিবা এটা শুনিব পাৰি ন অকণ গাই দিয়া নাই নেপালী গান এটা গাবা নেকি নিজৰ এলবাম আছে নেপালী যিহেতু গোপাল ৰাজ নেপালী ল'ৰা গতিকে খুব ভাল নেপালী গীতটো গায় অসমীয়া গান হিন্দী গান চব গায় কিন্তু নেপালী গীতত এটা দখলটো থাকিবই আৰু নিজে গোৱা গান মোৰ নিজৰ ফাৰ্ষ্ট নেপালী এলবাম মায়া তিम्रो জালি বুলি এটা কৰিছিল আচ্ছা লগত কিবা বজাই দিব পাৰি নেকি অলপ ৰিদম পাই আচ্ছা নেপালী গানত মই ডগৰ বজাই দিওঁ একো নাই আমাৰ অসমীয়া ফক এইটো ইনষ্ট্ৰুমেণ্ট আপুনি গীটাৰ লৈ বেছি ভাল আছিল নেকি গীটাৰত আকৌ স্কেল বিচাৰি থাকিব লাগিব এতিয়া প্ৰেক্টিচ কৰিব লাগিব স্কেলটো আকৌ এবাৰ চাব লাগিব ইয়াতে আৰু প্ৰেক্টিচ নালাগে আৰু শুনি লগাउने গানটো माया तिम्रो जाली तिम्रो मुहारै मालाली नजरले घायल पार्ने पैसा तिम्रो बानी बराउने पार्यो मलाई बतुराउने पार्यो नाकैमा सुनको फुली तिमीले मलाई छाड्यौ बराउने पार्यो मलाई बतुराउने पार्यो नाकैमा सुनको फुली तिमीले मलाई छाड्यौ
সম্পূৰ্ণ গানটো শুনিবৰ কাৰণে আপুনি হাইলাইটছ নেপাল বুলি এটা ইউটিউব চেনেল আছে তাত গোপাল ৰাজ শৰ্মা বা মায়া তিम्रो জালি বুলি আপুনি সাৰ্চ মায়া তিम्रो জালি মই বজাব পাৰিছো না এইটো মানে মায়া বুজি পাইছে না মায়া তিम्रो জালি মানে কি মায়া তিम्रो জালি মানে বুজা নাই তোমাৰ আপোনাৰ মায়া তিम्रो মানে মায়া মানে মৰম মানে তিम्रो মানে তোমাৰ আমি যেনে জান বুলি মাতো কলিজা বুলি মাতো তোমাৰ মৰম জালি মানে মিছা মিছা মানে নকলি হয় ও জালি আমি জালি নোট বুলি যে কওঁ জালি ডুপ্লিকেট মৰমটো ডুপ্লিকেট আফটাৰ ব্ৰেকআপ গানটো মানে আৰু ৰিয়েল ষ্টৰী বেস্ট হয় বেস্ট ৰিয়েল ষ্টৰী মানে ভাল পোৱা বই আছিলে এটো প্ৰেমৰ ৰোমান্টিক সং মোৰ নহয় বাৰু বেলেগ কোনবা আছে বেলেগৰ আছে আৰু ভক্তিমূলক গান তুমি বহুত গাইছিলা এইবাৰ খুব ভাল লাগিছিলে পালি গান কৈলাস মহাবাস নসিব এনেকুৱা কিবা এটা গাইছিলা নেকি ভক্তিমূলক গান বহুত দিন হৈ গ'ল আজি এটা নতুন কিবা এটা পালো আচ্ছা আজিও আমি তেনেকুৱা এটা ভক্তিমূলক গান ধাৰ্মিক গীতৰ ওপৰতে ৰেকৰ্ডিং হৈ আছে গতিকে ভিডিঅ'টো আনকাট ভিডিঅ' হ'ল গতিকে কিমান সময় হ'ল 5 মিনিট হৈ গ'ল 5 মিনিট হৈ গ'ল গমেই নাপালোঁ কেনেকৈ যায় সময়বিলাক ভাল লগা সময়বিলাক এনেকৈ যায় আৰু বঢ়িয়াকৈ আপোনালোকেও 5 মিনিট সময় আমাৰ কথাখিনি শুনি যে আপোনালোকে বৰদাস্ত কৰিলে আমাক মানে সহ্য কৰিলে তাৰ আপুনি যে আমাক বৰদাস্ত কৰি ভাল পাইছে এতিয়া বৰদাস্ত কৰি থাকিব কমেণ্টত লিখিব কমেণ্ট লাগিছে না কেনেকুৱা লাগিছে বৰ লাগিছে আৰু বেছিকৈ বৰ নকৰি দিয়ক আৰু এটা গান হৈ যাওক নেকি 5 মিনিট 8 মিনিট কৰিব পাৰি তাৰমানে ভিডিঅ'টো একো অসুবিধা নাই মানুহবিলাকে এবাৰ অসমীয়া এটা গান গাই দিয়া অসমীয়াৰ স্কেলত দিম নেকি এবাৰ এটা স্কেল হ'লে হ'ব শুনি লওকচোন ঠিক আছে কি স্কেল জুবিনদাৰ কিবা এটা গান গাই দিয়া নানা কৰি দিয়া মই স্কেল এটা চাই দিছোঁ আৰু পাতি মই এইখন চকীত এইটো মই ট্ৰাই কৰোঁ লাহে লাহে এইটো পাৰিবা নহয় অলপ ট্ৰাই কৰোঁ কি স্কেল ল'ম চোৱাচোন এইটো নেকি কি গাব লৈছিল পাহৰি থাকিলো পাহৰিছে একো নাই আমি মনত পেলাম একো নাই মোৰ বহুত প্ৰিয় এটা গীত ভুলতো নাচাবা তুমি ভুলতো ভুলতো তলত দিবলৈ নাহিব ভুলতো নাচাবা তুমি বাস গোৱা ভুলতো নাচাবা তুমি নাহিব দিয়া এইটো নামানিবা মিঠা ভুলতো নাচাবা তুমি নামানিবা মিঠা নেলাগে তোমাৰ মৰমকে নেলাগে তোমাৰ প্ৰেৰণকে থাকিম অকলে অকলে পাৰিম জীৱন যাবলে ভুলতো নাচাবা তুমি এই গীতটি একচুৱেলি আমাৰ বিদ্যাসাগৰ যে হয় বাপৰে বাপ বিদ্যাসাগৰ তাৰ গান আছিলে এইটো একচুৱেলি তেখেতে এটা সময়ত গাইছিলে তাৰপিছত গানটো ধৰি মানে আমাৰ উমি গানটো চলি আছিলে কিন্তু জুবিন দাৰটো কণ্ঠটো সুকীয়াটো জুবিন দাই গাই দিয়াৰ পিছত গানটো খুব বেছি জনপ্ৰিয় হৈ গ'ল একচুৱেলি বিদ্যাসাগৰ দাৰ এবাৰ গাইছিলে আৰু এটা গান আছিল এইটো মোৰ গান তেখেতৰে গান এইটো উলগুঠিব জানো মানস ৰবীন্দ্ৰ বিদ্যাধৰ এতিয়াতো ভাল দিন আহিলে বিদ্যাধৰ এতিয়া গান বা মংগল গ্ৰহত কিবা মাটি কিনাৰ কথাও আছে বিদ্যাসাগৰ আৰু যি কি নহওক এতিয়া পলিটিকেলত তেখেত আছে তেখেতৰ নামটো এইকাৰণে ওলাল শিল্পী মানুহতো আৰু আৰু বহু বছৰ তেখেতে মানে মঞ্চত গীত পৰিৱেশন কৰি চলি আছিলে এতিয়াও তেওঁ পৰিৱেশন কৰি থাকে কিন্তু ৰাজনীতিত এতিয়া বেছিকৈ লাগিছে যেন লাগিছে আৰু আমি এজ এ দৰ্শক হিচাপত আমি কওঁ তেখেতৰ গানৰ যিহেতু যি কি নহওক সেইটো এটা বেলেগ কথা আৰু জুবিনদাৰ গান গালা জুবিনদাৰে বুলি সকলোৱে জানে ভুলতো নাচাবা তুমি আৰু মোৰো ভাল গান প্ৰিয় গান এইটো যেতিয়া মই জাহাজত কাম কৰিছিলোঁ 2006 চনত তেতিয়া এইবিলাক গানেই মই বেছিকৈ গাইছিলোঁ মই তাতে
এজ এ কীবোৰ্ডিষ্ট এজ এ কণ্ঠশিল্পী হিচাপত মই জাহাজত 50 টকা দৰমহাত মই কাম কৰিছিলোঁ 2006 চন এলফ্ৰেস্কোত মানে মিউজিক ডাইৰেক্টৰ কৰাৰ আগতে গুৱাহাটী এণ্ট্ৰি মোৰ জাহাজততো তেতিয়া সেই 50 টকাত মই ডেইলি 50 টকা পাওঁ বতাহ বৰষুণ আহিলে আকৌ জাহাজ নচলে দেই তেনেকুৱা দিনো পাৰ কৰিছোঁ মই মানে ষ্টাৰ্টিংটো সেনেকুৱা সেইবিলাক কৈ ভাল লাগে অনুভৱ কৰি ভাল লাগে কেতিয়াবা সেই দিনত এইবিলাক গান খুব গাইছিলোঁ মই আৰু আজিকালি কমকৈ গাওঁ এইবিলাক আজিকালি মানে অলপ কাৰণ অডিয়েঞ্চখিনি সেনেকুৱা হৈ গ'ল জিলেলে এইবিলাক বেছি চলে আজিকালি এই গা নহ'লে কাটিম তো কেনেকেও কয় বহুতে আৰু এনেকুৱা বহুত বাৰ হৈছে মোৰ লগত প্ৰগ্ৰাম কৰি উঠি প্ৰগ্ৰাম কৰি আছো ন প্ৰগ্ৰাম যেতিয়া গাই থাকো বহুত ভাল ভাল গান ভূপেন্দ্ৰৰ গান জুবিনদাৰ গান মানে খুব ভাল ভাল গান আমি গাই থাকো মাজত এজন একদম জ্বলন পলন গাইব ভাল গান এটা গাব ইমান সময় বেয়াই গাইছিল আচ্ছা যি কি নহওক প্ৰিয় বন্ধুসকল অলপ কথাও পাতিলোঁ একদম কেজুৱেল কথা নৰ্মেল কথা আমি যেনেকৈ পাতোঁ তেনেকৈ পাতিলোঁ আপোনালোকে যদি চাই পেলাই ভাল পাইছে তেতিয়াহ'লে ধন্যবাদ আৰু যদি আমনি কৰা বুলি ভাবিছে তথাপিও বেয়া নহ'ব অলপ দীঘলীয়া হ'ল গতিকে ছাবস্ক্ৰাইব কৰি দিব লাইক ছাবস্ক্ৰাইব কৰি দিব মোৰ এটা ফোন আহি আছে এটা ফোন অট'মেটিক কাটি যাব ভিডিঅ'টো গতিকে শিৱম ষ্টুডিঅ' আছাম ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব বাছ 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 আকৌ বাই বাই জয় অসম জয়